নমস্কার স্টুডিওত মই পিঙ্কি আনদিনাৰ দৰে আজিও লৈ আহিছো আপোনালোকৰ বাবে এক ব্যতিক্ৰমী প্ৰতিবেদন পৃথিৱীৰ বিভিন্ন প্ৰান্তত আছে বহু ৰহস্যজনক তথা জয়াল স্থান যিসমূহ স্থানলৈ যাবলৈ অনুমতি দিয়া নহয় লোকসকলক এই জয়াল স্থানসমূহলৈ গ'লেই মৃত্যু অনিবাৰ্য বুলি ধাৰণা কৰা হয় যিসমূহ ঠাইৰ ৰহস্য আজি কুবতি উলিয়াব পৰা নাই বিজ্ঞানীসকলেও আৰু আজি আমি এই প্ৰতিবেদনৰ জৰিয়তে আলোচনা কৰিম ভাৰতবৰ্ষৰ পাঁচটাকৈ জয়াল তথা বিপদজনক স্থানৰ বিষয়ে কিছুমান ঠাইৰ প্ৰতি মানুহ সহজেই আকৰ্ষিত হয় ভাৰতত আছে কিছু ৰহস্যজনক তথা জয়াল ঠাই যিসমূহ স্থানলৈ গ'লেই মৃত্যু অনিবাৰ্য ভাৰতত আছে বহু ৰহস্যজনক ঠাই যিসমূহ স্থানৰ বিষয়ে দীৰ্ঘদিনৰ পৰা চলি আহিছে বিভিন্ন গৱেষণা এই ৰহস্যময় স্থানসমূহলৈ লোকসকল যাব বিচাৰে যদিও মৃত্যুৰ ভয়তে সেই স্থানসমূহ চোৱাৰ হাবিয়াস নোহোৱা হয় লোকসকলৰ এই ৰহস্যময় স্থানসমূহলৈ লোকসকলক যোৱাত বাধা প্ৰদান কৰি অহা হৈছে দীৰ্ঘদিনৰ পৰা বহুলোকে এই স্থানসমূহৰ ৰহস্য ভেদ কৰিব খোজে বহু শতাব্দী ধৰি ভূত আৰু আত্মাৰ অস্তিত্বক লৈ বিতৰ্ক চলি আহিছে আমি আজি কম ভাৰতবৰ্ষৰ পাঁচটাকৈ ৰহস্যজনক স্থানৰ বিষয়ে যিসমূহ স্থানলৈ লোকসকল আজিও ভয় কৰে যাবলৈ প্ৰথমেই আছে ভাংগাৰহ ফৰ্ট ভাংগাৰহ ফৰ্ট ৰাজস্থানৰ আলৱাৰ অঞ্চলত অৱস্থিত জনবসতিহীন চহৰ ভাংগাৰহ হৈছে আটাইতকৈ ভয়ংকৰ ঠাইসমূহৰ ভিতৰত অন্যতম এটা আৰু ইয়াক ভাৰতবৰ্ষৰ আটাইতকৈ ভয়াৱহ স্থান হিচাপে গণ্য কৰা হয় এইটো ইমান বিপদজনক বুলি গণ্য কৰা হৈছে আনকি ভাৰতীয় পুৰাতাত্ত্বিক জৰীপেও অন্ধকাৰৰ পিছত ভাংগাৰহ দুৰ্গত প্ৰৱেশ কৰিবলৈ আইনীভাৱে লোকসকলক নিষিদ্ধ কৰিছে জনশ্ৰুতি অনুসৰি ষোড়শ শতিকাত সিংহিয়া নামৰ এজন তান্ত্ৰিক ভাংগাৰহ সুন্দৰৰ ৰাজকুমাৰী ৰত্নাৱতীৰ প্ৰেমত পৰিছিল আৰু তাইক প্ৰলোভিত কৰিবলৈ তেওঁ জাদুৰ ব্যৱহাৰৰ সিদ্ধান্ত গ্ৰহণ কৰিছিল অৱশ্যে ৰাজকুমাৰীয়ে তেওঁৰ যিসমূহ পৰিকল্পনা আছিল সেইসমূহৰ বিষয়ে জানিব পাৰিছিল আৰু তেওঁক অৰ্থাৎ তান্ত্ৰিকজনক মৃত্যুদণ্ড বিহিছিল মৃত্যুৰ পূৰ্বে তান্ত্ৰিকজনে প্ৰাসাদটোক ধ্বংস হ'বলৈ আৰু চহৰখন চিৰদিনৰ বাবে স্বাধীন আৰু দুখী হোৱাৰ অভিশাপ দি গৈছিল স্থানীয় লোকসকলে এতিয়াও বিশ্বাস কৰে যে যিসকল লোক আন্ধাৰ হোৱাৰ পিছত সেই দুৰ্গলৈ যায় তেওঁ কেতিয়াও আৰু সোঁ শৰীৰে ঘূৰি নাহে দ্বিতীয়তে আছে ৰাজস্থানৰ কুলধাৰা গাঁও কুলধাৰা গাঁওখন জয়সলমেৰৰ ওচৰত আছে আৰু ইয়াত মূলতঃ পালিৱাল ব্ৰাহ্মণসকলে বাস কৰিছিল 1825 চনত কুলধাৰাৰ সকলো গাঁওবাসীৰ লগতে কাষৰীয়া 83খনকৈ গাঁও হঠাতেই নোহোৱা হৈ পৰিছিল যাৰ ফলত তেওঁলোকৰ অৱস্থানৰ কোনো চিহ্ন নোহোৱা হৈ যায় কোৱা হয় যে এজন ৰাজ্যিক মন্ত্ৰী গাঁওখনৰ এগৰাকী যুৱতীৰ প্ৰেমত পৰিছিল গাঁওবাসী যুৱতীগৰাকীৰ সৈতে মন্ত্ৰীগৰাকীৰ সৈতে বিয়া নিদিলে গোটেই গাঁওখনৰ ওপৰত বৃহৎ কৰ আৰোপ কৰাৰ ভাবুকি দিছিল মন্ত্ৰীগৰাকীয়ে আৰু যুৱতীগৰাকীৰ সন্মান সুৰক্ষিত কৰিবলৈ কুলধাৰা আৰু ইয়াৰ চাৰিওফালৰ অঞ্চলৰ লোকসকলে গাঁওবোৰ ত্যাগ কৰিছিল আৰু গাঁওখন চিৰদিনৰ বাবে কোনো লোকে যাতে দখল কৰিব নোৱাৰে তাৰ অভিশাপ দি গৈছিল তৃতীয়তে আছে পশ্চিমবংগৰ কুচিয়াঙৰ ডাউহিল দাৰ্জিলিঙৰ কুচিয়াঙৰ ভিক্টৰিয়া বয়জ হাইস্কুল আৰু ডাউহিল গাৰ্লছ বৰ্ডিং স্কুল বহুতো আত্মাৰ বাসস্থান বুলি বিশ্বাস কৰা হয় যাৰ পদচিহ্নবোৰ হলৱেৰ মাজেৰে প্ৰতিধ্বনিত হোৱাৰ কথাও শুনা যায় বিদ্যালয়সমূহৰ চাৰিওফালে থকা কাঠত অগণন হত্যা কৰা মৃতদেহ পোৱা গৈছে আৰু কেইবাজনো স্থানীয় লোক আৰু পৰ্যটকৰ প্ৰতিবেদন অনুসৰি এজন মুণ্ডশীল ল'ৰা আছে যি তাৰ পিছত অৰণ্যলৈ গৈ অদৃশ্য হৈ পৰে চতুৰ্থতে আছে গুজৰাটৰ ডুমাছ বীচ গুজৰাটৰ ডুমাছ বীচৰ ক'লা বালি কেইবাবছৰ ধৰি কেইবাটাও ৰহস্যৰ সৈতে সম্পৰ্কিত সমুদ্ৰ তীৰটোত এটা হিন্দু সমাধি ক্ষেত্ৰ আছিল আৰু বহুতে বিশ্বাস কৰে যে অস্থিৰ আত্মাই মাজনিশা খোজকাঢ়ি থকা দৰ্শনাৰ্থীসকলক মাতিছিল আৰু সাগৰৰ ফলে খোজকাঢ়ি পুনৰ তীৰলৈ ঘূৰি আহিছিল আৰু বাতৰিত পোৱা গৈছে যে যিসকলে মৃতকৰ কণ্ঠস্বৰক মনোযোগ নিদিয়ে তেওঁলোক চিৰদিনৰ বাবে পানীত অদৃশ্য হৈ পৰে
পঞ্চমতে আছে লাম্বীৰ দেহাৰ খনি। লাম্বীৰ দেহাৰ খনি হৈছে এসময়ৰ হাজাৰ হাজাৰ শ্ৰমিকক নিযুক্তি দিয়া এটা সম্পূৰ্ণৰূপে কাৰ্যক্ষম চূণ খনি। মুচুৰীৰ লাম্বীৰ দেহাৰ খনিবোৰত এতিয়াও পৰিত্যক্ত হৈ পৰিছে আৰু ইয়াক ভাৰতৰ আটাইতকৈ ভয়ংকৰ স্থান হিচাপে গণ্য কৰা হয়। বিপদজনক কাম, সুৰক্ষা ব্যৱস্থা দুৰ্বল হোৱাৰ বাবেই খনিবোৰত অগণন শ্ৰমিকৰ মৃত্যু হৈছিল, যাৰ বাবে এতিয়াও সুৰংগবোৰ যথেষ্ট জয়াল হৈ পৰিছে আৰু খনিৰ পৰা অহা অদ্ভুত কণ্ঠস্বৰ আৰু চিঞৰ বাখৰ শুনা যায় বুলি জনা যায় এতিয়াও। আৰু আজিৰ প্ৰতিবেদনত ইমানেই আছিল। চাই থাকিব কাৰেণ্ট ট্ৰেণ্ড আছাম।